সিনেমার দরে ঘটনা রাজপথত দিন দুপুরতে আরক্ষীর গুলি চালনা সিসিটিভিত বন্দী সাধারণ পোশাকত আরক্ষীয়ে কুখ্যাত ডকাইতক গুলিয়াই হত্যা করার দৃশ্য হাইলাকান্দি চহরের দৃশ্য এয়া শিলচরের পর আরক্ষীয়ে গাড়ি খেদি আনিছিল দুজনিয়া ডকাইতক 65 কিলোমিটার খেদি অহার পাছত হাইলাকান্দির কালিবাড়ি রোডত পথ বন্ধ হয়ে থাকার বাবে রয়ে গৈছিল ডকাইতর গাড়ি তেতিয়াই সাধারণ পোশাকত খেদি অহা আরক্ষীয়ে ঘেরি ধরলে ডকাইতর গাড়ি ডকাইতর গাড়ি আগছি ধরে আরক্ষীয়ে শূন্য দূরত্বর পর গুলিয়াই হত্যা করলে শিলচরত ত্রাসর সৃষ্টি করা কুখ্যাত ডকাইত আফজল হুসেন বরভূঞাক শিলচর থানাত আফজল হুসেন বরভূঞাৰ বিৰুদ্ধে ৰুজু হৈ আছে কেইবাটাও গোচৰ তেনে এটা গোচৰৰ তদন্ত চলাওঁতেই শিলচৰ আৰক্ষীৰ বেহুত সোমাইছিল দুই ডকাইত কিন্তু আৰক্ষীৰ নিৰ্দেশ নামানি সতীৰ্থৰ সৈতে এখন চেণ্টৰে পলাল আফজল হুসেন বৰভূঞা লগে লগে এখন চুইফ্টেৰে ডকাইতৰ পাছ ল'লে শিলচৰ আৰক্ষীয়ে শিলচৰৰ পৰা 65 কিলোমিটাৰ খেদি খেদি হাইলাকান্দি পাওঁতেই ৰৈ গ'ল ডকাইতৰ চেণ্ট্ৰ ধুমুহাত ভাগি পৰা গছ এডাল পথৰ ওপৰত পৰি থকাই কাল হ'ল ডকাইতৰ দলৰ তাৰ পাছতে আৰক্ষীৰ গুলীৰ চিকাৰ হ'ল কুখ্যাত ডকাইত আফজল হুসেইন বৰভূঞা পুলিচ টীম ওলাই আহি পিনে তাক চাৰেণ্ডাৰ কৰিবলৈ কয় নামিবলৈ কয় আৰু প্ৰথমতে হেড কনষ্টেবল এজনে তেওঁ আৰ্মছটো দেখাই পিনে তেওঁক চাৰেণ্ডাৰ কৰিব কয় গাড়ীখনৰ খিৰিকীয়েদি সেই আৰ্মছটো তেওঁ স্নেচ কৰি পিষ্টলটো কাট কৰে কাট কৰি পিনে গুলিয়াব ল'লে কিন্তু ফৰ্চুনেটলি ফায়াৰিং নহ'লে আই চি মালোগ্ৰাম তেওঁ আহি পিনে তেওঁক আকৌ চাৰেণ্ডাৰ কৰিবলৈ কয় কিন্তু তেতিয়া দেখা যায় যে সেই ডকাইতজন আফজাল হুছেইন বৰভূঞা তেখেতে আকৌ এবাৰ গুলি কৰিবলৈ চেষ্টা কৰে আৰু তেতিয়াই আই চি মালোগ্ৰামে ছেল্ফ ডিফেন্সত এটা গুলি মাৰিবলৈ বাধ্য হয় যোনটো গুলি তেওঁৰ ডিঙিত লাগে ডকাইতৰ মাষ্টাৰ মাইণ্ড আফজল হুসেইন বৰভূঞাক হত্যা কৰি শিলচৰ আৰক্ষীয়ে হাতেলুতে গ্ৰেপ্তাৰ কৰিলে এটা সহযোগীক দিন দুপুৰতে হাইলাকান্দিৰ কালিবাৰী ৰোডত শূন্য দূৰত্বৰ পৰা আৰক্ষীয়ে গুলিয়াই কুখ্যাত ডকাইত আফজল হুসেইন বৰভূঞাক হত্যা কৰাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে কাছাৰৰ লগতে হাইলাকান্দি জিলাত হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট